Hello guys, good morning. 2 বছৰৰ আগতে মই এইখন ড্ৰেগন বাগানত মই ভিডিও কৰিছিলো আৰু ফাইনালি 2 বছৰৰ পিছত আহিলো বাগানখনত মজা বহুত ডাঙৰ হ'ল এতিয়া ড্ৰেগন বাগানখন চাওকচোন আপোনালোকে ইমান ধুনীয়াকৈ ফুলিছে ড্ৰেগন ফলবিলাক ওহো মজা আগতে বহুত সৰু আছিল কিন্তু এতিয়া বহুত ডাঙৰ হ'ল তো বেলেগ কামত আহিছিলো হেনেকে ভাবিলো এনেকে ড্ৰেগন বাগানখন কেনেকুৱা আছে মানে সময় চালো মজা প্ৰায় 2 বিঘা ওপৰ হ'ব এইখন বাগান গোটেই ফুলিছে যোৱাকালি বোলে কাৰিল যোৱাকালি যদি সোমাল হৈ বাগানখনত মানে ধুনীয়াকৈ দেখা পালো হৈ ফলবিলাক কিন্তু ফাইনালি এইবিলাকে দেখিলো ফুলবিলাক ধুনীয়াকৈ ফুল ফুলিছে কি হ'ল নীল মজা ড্ৰেগন ফল বৰ্তমান নাই যোৱাকালি কাটিছে বোলে এইবিলাক আছিল যোৱাকালি কাটিছে আৰু এই প্লাষ্টিক দি থৈছে নীল পক্ষী চুকি গিলা খাই যে এইয়া এটো পেপাৰ সোমাই থৈ দিছে পক পৰুৱা যাতে খাব নোৱাৰে আজিকালি এনেকা সিস্টেম কৰিছে আৰু পেপাৰ ধুনীয়াকৈ সোমাই দে পেপাৰটো নহয় তো মোহৰি জাল এনেকা সোমাই দে নাই যে মোবাইলত দেখিছে না নীল এনেকাকে সোমাই দিয়ে বাকি আৰু ফল নাই চাগে গোটাই কাৰি লৈ গৈছে এইবা কিন্তু বহুত হ'ব না দুনিয়াৰ ফুলিছে একদম তো গাইস আপোনালোকে যদি চাব খুজে ড্ৰেগন ফলৰ বাগানখন খিলাডুবিত আহিব গণেশজুলি না গণেশজুলি জাগাত আহিব মানে ড্ৰেগন গাছকেইটা চাই যাব পাৰে ধুনীয়া হৈছে এতিয়া অলপ ইফালে কম কিন্তু সেইপিনে আগত ধুনীয়াকৈ ফুলিছে আৰু এইবিলাক গোটাই পোষ্ট দি পেলাই ধুনীয়াকৈ ঘৰণীয়াকৈ বনাইছে মজবুত হৈ থাকে আৰু বাঁহতো উঠে কিন্তু কথা হ'ল কি পোষ্ট খুঁটাটো যদি দিয়ে না এতিয়া বছৰ যুগ যায় মানে আমি যিমান দিনলৈকে জীয়াই থাকিম মানে এইবিলাক পোষ্টবিলাকো সিমান দিনলৈকে থাকিব আৰু যদি বাঁহ দিওঁ 2 বছৰ 3 বছৰ হাইয়েষ্ট 1 বছৰটো ভালকৈ চলিব নেক্সট বছৰ বেয়া হৈ যাব গোটাই পোষ্ট লগাইছে এইটো বা কি হ'ল ওপৰৰ যেটো বানাইছিল এইটো নাই আৰু বাকি এইবিলাক সব আছে বাই গাইস এনে চাব আহিলো আৰু কি কম আৰু এনে চোৱাৰ কাৰণে মানে চাব আহিলো না সেইটো কাৰণে ভিডিওটো বনাই দিলো আপোনালোকক দেখাই দিলো ধুনীয়াকৈ কিন্তু গাইস মনে সোমাইছো বেলেগ বাৰী দি সোমাইছো তো উপায় নাই আৰু মানুহ আহিলে গালি খাম চাগে কিন্তু তথাপিতো আপোনালোকক দেখালো আৰু গছতো নাপালোৱে ফল এয়া তলত দেখিছেনে এইটো ড্ৰেগন ফল পুৰা পক্ষীয়ে খাইছে নীলা একদম পুরা ফটো মারি লৈ আছে তো গাইস বাই মানে কি আপোনালোকক দেখাম বুলি মানে মই নিজে চাম বুলি ভিডিওটো কৰিলো বা আপোনালোকক দেখাম বুলি মই ভিডিওটো কৰিলো তো বাই